এজেপিৰ যিটো ৰেলী শদিয়াৰ পৰা আৰম্ভ কৰা ৰেলীয়ে আঞ্চলিকতা বাদৰ ভিত্তিৰ ক্ষেত্ৰত নিশ্চিতভাৱে প্ৰভাৱিত হ'ব? মইতো মই যেতিয়া এই দলৰ জন্ম হৈছিল বা এনেধৰণৰ সকল আঞ্চলিক দলৰ জন্ম হৈছিল তেতিয়াই কৈছিলোঁ যে এই দলবিলাকৰ মাইবাপ হৈছে কংগ্ৰেছ এ আই ডি এফ। কংগ্ৰেছ এ আই ডি এফৰ ঔৰসতেই এনে দলবিলাকৰ জন্ম। তেতিয়া কংগ্ৰেছৰ বিৰোধিতা কৰি দেখাইছিল, কংগ্ৰেছক সাংঘাতিক বিৰোধিতা কৰি অগপক ক্ৰোধাৰ সমালোচনা কৰি সেই দলৰ জন্ম হৈছিল। আৰু মই তেতিয়াই কৈছিলোঁ যে দলটোৰ নামো এনেকুৱা দিছিল, নামটো প্ৰায় অলমষ্ট এ জি পিৰ লগত একে। মই কৈছিলোঁ যে সুলেখা চিয়াহী, তেতিয়া আমি পবিতাগতে খুব পপুলাৰ আছিলোঁ, গতিকে সুলেখা নামৰ এটা কোম্পানীয়ে চিয়াহী উলিয়াই দিলে, সুলেখাটো নচলিলে নহয়। যিটো 2021 চনৰ নিৰ্বাচনতো নিৰ্বাচনৰ আগে আগে ইমান ডাঙৰ কথা কৈছিল, মানুহৰ মনত এনেকুৱা ধাৰণা হৈছিল যেনে এইবাৰ ব্যাপক পৰিৱৰ্তন হ'ব, গতিকে মানুহে বুজি পালে আৰু সেইমতে ৰায় দিলে। আৰু এতিয়াতো ভালকৈ বুজি পাইছে, এতিয়াতো কংগ্ৰেছৰ লগতে আছে, যি 855 জন যাৰ দিনত শ্বহীদ হ'ল, যাক হত্যা কৰিলে, সেই কংগ্ৰেছৰ লগত এটা আঞ্চলিক ৰাজনীতিক দলে সম্পৰ্ক কৰি নিৰ্বাচন খেলিবলৈ যেতিয়া যায়, তেতিয়াহ'লে ৰাইজে আৰু বুজিবলৈ পাৰে। মানুহটোতো 60% মানুহে দেখোন আমাৰ মিত্ৰজোঁটৰ বিপক্ষেই ভোট দিছে, সেইটোত আপুনি কাউণ্ট কৰিব নোৱাৰে। কংগ্ৰেছ সুলেখা চিয়াহী, কংগ্ৰেছ সুলেখা চিয়াহী, মইতো সুলেখা চিয়াহী এ জি পিক বুলি কৈছিলোঁ। এ জি পিৰ নামৰ নিচিনাকৈ যি নতুন দল সৃষ্টি কৰিছে তাকে মই সুলেখা বুলি কৈছোঁ, আৰু সেয়া প্ৰমাণিত হ'ল। লুৰিণ গগৈতো কনফিডেন্স এতিয়া ডিব্ৰুগড় সমষ্টিৰ পৰা তেখেতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, এইবিলাক সময়ত আপোনালোকে ভাল ভাল নিউজ উলিয়াই থাকিব পৰা সময়ত চব গম পাব। এ জে পিৰ যিটো ৰেলী শদিয়াৰ পৰা আৰম্ভ কৰা ৰেলীয়ে আঞ্চলিকতা বাদৰ ভিত্তিৰ ক্ষেত্ৰত নিশ্চিতভাৱে প্ৰভাৱিত হ'ব? মই যেতিয়া এই দলৰ জন্ম হৈছিল বা এনেধৰণৰ সকল আঞ্চলিক দলৰ জন্ম হৈছিল তেতিয়াই কৈছিলোঁ যে এই দলবিলাকৰ মাইবাপ হৈছে কংগ্ৰেছ এ আই ডি এফ। কংগ্ৰেছ এ আই ডি এফৰ ঔৰসতেই এনে দলবিলাকৰ জন্ম। তেতিয়া কংগ্ৰেছৰ বিৰোধিতা কৰি দেখাইছিল, কংগ্ৰেছক সাংঘাতিক বিৰোধিতা কৰি অগপক ক্ৰোধাৰ সমালোচনা কৰি সেই দলৰ জন্ম হৈছিল। আৰু মই তেতিয়াই কৈছিলোঁ যে দলটোৰ নামো এনেকুৱা দিছিল, নামটো প্ৰায় অলমষ্ট এ জি পিৰ লগত একে। মই কৈছিলোঁ যে সুলেখা চিয়াহী, তেতিয়া আমি পবিতাগতে খুব পপুলাৰ আছিলোঁ, গতিকে সুলেখা নামৰ এটা কোম্পানীয়ে চিয়াহী উলিয়াই দিলে, সুলেখাটো নচলিলে নহয়। যিটো 2021 চনৰ নিৰ্বাচনতো নিৰ্বাচনৰ আগে আগে ইমান ডাঙৰ কথা কৈছিল, মানুহৰ মনত এনেকুৱা ধাৰণা হৈছিল যেনে এইবাৰ ব্যাপক পৰিৱৰ্তন হ'ব, গতিকে মানুহে বুজি পালে আৰু সেইমতে ৰায় দিলে। আৰু এতিয়াতো ভালকৈ বুজি পাইছে, এতিয়াতো কংগ্ৰেছৰ লগতে আছে, যি 855 জন যাৰ দিনত শ্বহীদ হ'ল, যাক হত্যা কৰিলে, সেই কংগ্ৰেছৰ লগত এটা আঞ্চলিক ৰাজনীতিক দলে সম্পৰ্ক কৰি নিৰ্বাচন খেলিবলৈ যেতিয়া যায়, তেতিয়াহ'লে ৰাইজে আৰু বুজিবলৈ পাৰে। মানুহটোতো 60% মানুহে দেখোন আমাৰ মিত্ৰজোঁটৰ বিপক্ষেই ভোট দিছে, সেইটোত আপুনি কাউণ্ট কৰিব নোৱাৰে। কংগ্ৰেছ সুলেখা চিয়াহী, কংগ্ৰেছ সুলেখা চিয়াহী, মইতো সুলেখা চিয়াহী এ জি পিক বুলি কৈছিলোঁ, এ জি পিৰ নামৰ নিচিনাকৈ যি নতুন দল সৃষ্টি কৰিছে তাকে মই সুলেখা বুলি কৈছোঁ, আৰু সেয়া প্ৰমাণিত হ'ল। লুৰিণ গগৈতো কনফিডেন্স এতিয়া ডিব্ৰুগড় সমষ্টিৰ পৰা তেখেতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, এইবিলাক সময়ত আপোনালোকে ভাল ভাল নিউজ উলিয়াই থাকিব পৰা সময়ত চব গম পাব।